হয় বাৰিষা সোমোৱাৰ লগে লগে অসমৰ বিভিন্ন জিলাত মেলেৰিয়া ডেংগী জাপানিজ এনকেফাইটিছ আদি ৰোগেসমূহে দেখা দিয়ে আৰু এইবাৰো বহুকেইখন জিলাত ডেংগী ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা পৰিলক্ষিত হৈছে শিৱসাগৰ জিলাত বৰ্তমান কি পৰ্যায়ত আচলতে চলি আছে ডেংগীৰ ৰোগী ধৰা চিনাক্তকৰণ হৈছে নেকি বা মেলেৰিয়া ৰোগী চিনাক্তকৰণ হৈছে নেকি সেই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম মোৰ কাষত আছে বৰ্তমান শিৱসাগৰ জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক আছে ডক্টৰ সৌৰভ গগৈ মই তেখেতৰ পৰা জানিব বিচাৰিম শিৱসাগৰ জিলাত এতিয়ালৈকে ডেংগী মেলেৰিয়া চিনাক্তকৰণ হৈছে নেকি বাৰিষা সমাগত হোৱাৰ লগে লগে আমাৰ ইয়াত যিমানবিলাক ৰোগৰ প্ৰাদুৰ্ভাৱ হয় এইবাৰ সৌভাগ্যবশতঃ আমাক সেইধৰণে আমি আক্ৰান্ত হোৱা নাই এই বছৰটোত খুব প্ৰায় এসপ্তাহমান আগতে আমাৰ ইয়াত এটা মেলেৰিয়া কেছ ওলাইছিল আৰু সেইটোৰ আমি যথাযোগ্য ট্ৰিটমেণ্ট কৰিছোঁ ইয়াৰ আগতে জানুৱাৰী মাহত আৰু এটা কেছ ওলাইছিল সেইটো আমি ছাকচেছফুলি ট্ৰিটমেণ্ট কৰিছোঁ ইয়াৰে এটা কেছ আমাৰ শিৱসাগৰ জিলাত যদিও ধৰা পৰে কেচটো আচলতে মিজোৰামৰ পৰা আহিছিলে ঠিক সেইদৰে বাকীবিলাক ক্ষেত্ৰতো আমাক ইয়াত এনকেফেলাইটিছ ৰোগী এতিয়ালৈকে এজনো ধৰা পৰা নাই এই বছৰটোত ডেংগুৰ ক্ষেত্ৰত এইটো কথা ক'ব পাৰি যে আমাৰ চাৰিটা কেছ ডেংগু হিচাপে চিনাক্তকৰণ হৈছে কিন্তু এই চিনাক্তকৰণ প্ৰক্ৰিয়াটোত দেখা যায় যে ইয়াত আই জি এম পজিটিভক আমি ডেংগু হিচাপে ধৰাৰ কাৰণেহে চাৰিটা কেচ পজিটিভ হৈছে মানে এই চাৰিটা ডেংগু যদিও আমি ধৰিছোঁ ইট কেন ইভেন বিথ টাইফাছ ফিভাৰ ইট কেন বি চিকুন চিকুনগুনিয়া লাইক আৰু আদাৰ এন জাপানিজ এনকেলভাৰ এইবিলাকতো আই জি এম বাঢ়ে গতিকে এইটো বৰ স্পেচিফিক নহয় যদিও আমি চাৰিটা ডেংগু কেছ আছে বুলি ধৰিছোঁ ইয়াত আপোনাৰ ডিমৌ ডিমৌ তাৰপিছত আপোনাৰ গেলেকি আৰু লাকুৱা এইবিলাক জেগাত আছে কিন্তু স্পেচিফিক ছিংগল কেছ এটা কেছ আমাৰ মুঠতে ট'টেল চাৰিটা কেছ আৰু এইবিলাক এই চাৰিটা কেছৰ কোনো ট্ৰেভেল হিষ্ট্ৰি নাই তেওঁলোকে যে ক'ৰবাৰ পৰা সাধাৰণতে আগতে আমি দেখা পাওঁ যে গুৱাহাটীৰ পৰা অহা মানুহৰ ডেংগু হৈছিলে কিন্তু এইবাৰ দেখা গৈছে যিটা চাৰিটা কেছ চিহ্নিত হৈছে এই চাৰিটা গুৱাহাটীলৈ ভ্ৰমণ বা কোনো ভ্ৰমণ বৃত্তান্ত তেওঁলোকৰ নাই ইয়াৰ বাহিৰেও আমাৰ ইয়াত ধৰি লওক য'তে ত'তে ডায়েৰিয়াৰ প্ৰাদুৰ্ভাৱ হৈছে মাছৰুম পইজনিং হৈছে সৌভাগ্যবশতঃ শিৱসাগৰ জিলাত এই দুটা বস্তু এতিয়ালৈকে হোৱাগে নাই এইবিলাক মহৰ প্ৰাদুৰ্ভাৱৰ কাৰণে আমি ফগিং কৰোঁ যদিও ফগিং কৰোঁ এই ফগিংটো স্বাস্থ্যৰ পক্ষে হানিকাৰক বুলি ধৰা হয় সেইকাৰণে ফগিংটো কৰাৰ লগতে আমি বেছিকৈ জোৰ দিছোঁ আই টি বি এন মানে আঁঠুৱা ঔষধিকৰণটোত আমি বেছি জোৰ দিওঁ আৰু এই আঁঠুৱা ঔষধীকৰণ হ'লে কেৱল মহেই নহয় অন্যান্য পোক পৰুৱা পতংগও ওচৰলৈ নাহে এইটো দেখা গৈছে আৰু এইটো প্ৰায় ছমাহলৈকে ইফেক্টিভ হৈ থাকে গতিকে আমি আই টি বি এন বা আঁঠুৱা ঔষধিকৰণত বেছি জোৰ দিছোঁ আৰু তৃতীয়তে টেমিফচ বুলি পেলাই লাৰ্ভিচাইডেল কিছুমান আমি ব্যৱহাৰ কৰিছোঁ আৰু ইয়াৰোপৰি আমাৰ কৰ্মীসকল বিভিন্ন জেগাত গৈছে য'ত পানী বন্ধ হৈ আছে সেইবিলাক জেগাৰ নাইকিয়া কৰি মহ নিৰ্মূলকৰণৰ কাৰণে অভিযান আমাৰ চলি আছে লগতে আমি লেপ্ৰচিৰ কাৰণে কাম কৰোঁ বা বেলেগ বেমাৰৰ কাৰণে কাম কৰোঁতেও এই কথাখিনি মহৰ বিৰুদ্ধে এই অভিযানটো আমি লগতে চলাই ৰাখোঁ আৰু এইটো আমাৰ প্ৰত্যেক স্বাস্থ্যকেন্দ্ৰৰ লগত সংলগ্ন জেগাত এইখিনি কাম কৰা হয় হয় মই জিলা মেলেৰিয়া বিষয়েও আছে এই মুহূৰ্তত আমাৰ শিৱসাগৰ জিলাত আমি বিহুৰ পাছৰ পৰা আমাৰ ঔষধিকৰণটো ষ্টাৰ্ট কৰিছোঁ এতিয়া আমি বৰ্তমান এই লাষ্ট ডেৰ মাহতে আমি আঁঠুৱা ঔষধিকৰণ কৰিছোঁ আৰু আমাৰ এতিয়া হৈ আছে যাতে বৰষুণ দিলে অকণমান ৰখি যায় আমাৰ যিটো ফাংচনটো কিন্তু তাৰ বাহিৰে আমাৰ গোটেই ভিলেজত পৰি আছে এতিয়া এইধৰণে এই ডেংগী হওক বা জাপানিজ এনকেফেলাইটিছেই হওক এই ৰোগ প্ৰতিৰোধৰ বাবে এইধৰণে তেওঁলোকে পদক্ষেপ লৈছে আৰু মই পুনৰ জনাব বিচাৰিছোঁ যে শিৱসাগৰ জিলাত এতিয়ালৈকে চাৰিগৰাকী ডেংগী ৰোগী চিনাক্তকৰণ কৰা হৈছে সেইদৰে মেলেৰিয়াত আক্ৰান্ত দুগৰাকী চিনাক্তকৰণ কৰা হৈছে